নমস্কাৰ জেআৰজি ব্লগ লৈ পুনৰবাৰ সকলোকে স্বাগতম জনাইছো। আজি আমি আলোচনা কৰিবলৈ লৈছো ভাৰতীয় ডাক সেৱা বিভাগত খালী হোৱা ৯৮,০৮৩টা পদৰ সম্পৰ্কত। এই ৯৮,০৮৩টা পদ কি আৰু এই পদসমূহৰ বাবে কোনে কোনে আবেদন কৰিব পাৰিব, কি যোগ্যতা লাগিব বা বয়সৰ উচ্চ সীমা নিম্ন সীমা কিমান সেই সম্পৰ্কে আজি ভিডিঅ'টোত আমি আলোচনা কৰিম। লগতে গুৰুত্বপূৰ্ণ কথাটো হ'ল যে এই পদসমূহৰ বাবে কেনেকৈ আবেদন কৰিব সেই সম্পৰ্কেও আজি ভিডিঅ'টোত আমি স্পষ্টকৈ আলোচনা কৰিম। যেহেতু আগতে এই সম্পৰ্কত এটা ভিডিঅ' মই প্ৰস্তুত কৰিছোঁ, আপোনালোক বহুতে চাইছে আৰু কমেণ্ট কৰিছে আপোনালোকে এপ্লাই কৰিব পৰা নাই। গতিকে কিয় এপ্লাই কৰিব পৰা নাই সেই কথাটো আজিৰ ভিডিঅ'টোত আপোনালোকক জনাই দিম। সমগ্ৰ ভাৰততে যিখিনি পোষ্ট খালী হৈছে সেই পোষ্টবিলাক হ'ল পোষ্টমেন, মেইল গাৰ্ড আৰু MTS। পোষ্টসমূহৰ সবিশেষ তথ্য আপোনালোকে চাই লওক। নেম অফ পোষ্ট পোষ্টমেন, মেইল গাৰ্ড, মাল্টিটাস্কিং ষ্টাফ। টোটেল ভেকেঞ্চি হ'ল 98,083 পোষ্ট। এপ্লিকেশ্যন ফ্ৰম ষ্টাৰ্ট ডেট ছেপ্টেম্বৰ 2022। এপ্লিকেশ্যন ফৰ্ম ষ্টাৰ্ট ডেট আপোনালোকে চাওক ছেপ্টেম্বৰ 2022। নেক্সট আহিলে এপ্লিকেশ্যন লাষ্ট ডেট 17 ছেপ্টেম্বৰ 2022। আৰ্টিকুল কেটেগৰী গভৰ্ণমেণ্ট জব। জব লোকেশ্যন হ'ল এক্ৰছ ইণ্ডিয়া আৰু অফিচিয়েল পৰ্টেল যিটো হ'ব সেইটো হ'ল www.indiapost.gov.in। কোনটো পোষ্টৰ বাবে কিমান পদ খালী আছে। ইণ্ডিয়া পোষ্ট অফিচ ভেকেঞ্চি 2022 ডিষ্ট্ৰিবিউশ্যন ডিটেইলছ। নেম অফ পোষ্ট পোষ্টমেন। নাম্বাৰ অফ ভেকেঞ্চি হ'ল 59,099। নেক্সট আহিলে মেইল গাৰ্ড। মেইল গাৰ্ডৰ আছে 1,445। নেক্সট আহিলে মাল্টিটাস্কিং ষ্টাফ 37,539 আৰু টোটেল পোষ্ট হ'ল 98,083 পোষ্ট। নেক্সট এই পোষ্টসমূহৰ বাবে কি যোগ্যতা থাকিলে আপোনালোকে পোষ্টসমূহৰ বাবে আবেদন কৰিব পাৰিব সেইখিনিও চাই লওক। ইণ্ডিয়া পোষ্ট MTC পোষ্টমেন, মেইল গাৰ্ড, এডুকেশ্যনেল কোৱালিফিকেশ্যন। পোষ্টমেনৰ কাৰণে হ'ল 10th 12th পাছ, অৰ্থাৎ 10ম আৰু দ্বাদশ শ্ৰেণী পাছসকলে পোষ্টমেনৰ কাৰণে আবেদন কৰিব পাৰিব। মেইল গাৰ্ডৰ বাবে লাগিব 10th 12th উইথ বেছিক কম্পিউটাৰ স্কিল। নেক্সট আহিলে MTSৰ কাৰণেও 10th 12th উইথ বেছিক কম্পিউটাৰ স্কিলছ। নেক্সট চাওক ইণ্ডিয়া পোষ্ট এজ লিমিট। এই পোষ্টবিলাকৰ বাবে এজ লিমিটটো আপোনালোকে চাই লওক। মিনিমাম এজ 18 ইয়াৰ, মেক্সিমাম এজ হ'ল 32 ইয়াৰ্ছ। এপ্লিকেশ্যন ফিজ কেণ্ডিডেটছ কেটেগৰী আৰু এপ্লিকেশ্যন ফিজ কেণ্ডিডেটছ SC ST PWD ওমেন এওঁলোকৰ কাৰণে কোনো ধৰণৰ ফিজ নাই। আনৰিজাৰ্ভ OBC EWS এওঁলোকৰ কাৰণেও ফিজ নাই। ফ্ৰী আপোনালোকে এপ্লাই কৰিব পাৰিব। মহিলা সকলোৱে সমানে আবেদন কৰিব পাৰিব, কথাটো মনত ৰাখিব। বহুতে আপোনালোকে আগৰ যিটো ভিডিঅ' দিছিলোঁ তাত আপোনালোকে বহুতে সুধিছে নাৰীসকলে এপ্লাই কৰিব পাৰিবনে নোৱাৰে। আচলতে সকলোৰে বাবে এই পোষ্টবিলাক হয়, সকলোৱে এপ্লাই কৰিব পাৰিব। এতিয়া চিলেকশ্যন প্ৰচেছটো কেনেকুৱা হ'ব চাওক। ডিপাৰ্টমেণ্ট উইল চিলেক্ট দ্য কেণ্ডিডেটছ অন মেৰিট বেচিছ। মেৰিট বেচিছত কেণ্ডিডেটক চিলেকশ্যন কৰা হ'ব। চৰকাৰীভাৱে যিখন নটিফিকেশ্যন আউট হৈছে সেই নটিফিকেশ্যনখন মই ডেছক্ৰিপশ্যন বক্সত দি দিম, আপোনালোকে লিংকত গৈ চাব পাৰিব। এতিয়া কথাটো হ'ল যে আপোনালোক বহুতে এটা কথা কৈছে যে অনলাইন আপোনালোকে কৰিব পৰা নাই। যিহেতু অনলাইন ছেপ্টেম্বৰত আৰম্ভ হ'বহে, গতিকে এতিয়ালৈকে অনলাইনৰ লিংক দিয়া নাই আৰু যেতিয়া লিংক দিব তেতিয়াই আপোনালোকক লিংকটো দিবলৈ চেষ্টা কৰিম। ভৱিষ্যতে আপোনালোকে এনেদৰে ভিডিঅ' চাই থাকিব আৰু যে অনলাইন এপ্লিকেশ্যন আৰম্ভ হ'ব তেতিয়াই আপোনালোকৰ মাজলৈ ভিডিঅ' লৈ আহিম। আজিলৈ ইমানেই, ধন্যবাদ।